নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আজি অন্য এটা ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম ভাৰতৰ নদীসমূহ আৰু লগতে অসমৰ নদীসমূহ। আমাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত আহিবলগীয়া কিছুমান মাষ্ট বি কুৱেশ্যন এই ভিডিঅ'টোত আপোনালোকে পাব। ভিডিঅ'টো শেষলৈ চাব, আমি অসমৰ আৰু ভাৰতৰ সকলো নদীৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। যদিহে আপোনালোকক এই ভিডিঅ'টো বা অন্য ভিডিঅ'বিলাকৰ আপোনালোকক PDF লাগে, তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম চেনেলৰ লিংক আছে, তাত গৈ ক্লিক কৰক আৰু জইন কৰি লওক। গংগা নদী উৎপত্তি ক'ৰ পৰা হৈছে? গংগা নদী উৎপত্তি হৈছে গংগোত্ৰী গ্লেচিয়াৰৰ পৰা। অপশ্যন চি ইয়াৰ কাৰেক্ট এনচাৰ হয়। চ' আমি চাম গংগা নদীৰ বিষয়ে। গংগা নদী ভাগীৰথী হিচাপে উৎপত্তি হৈছে গংগোত্ৰী গ্লেচিয়াৰৰ পৰা, উত্তৰকাশী জিলাৰ উত্তৰাখণ্ডৰ পৰা। গংগা নদী টোটেল দৈৰ্ঘ্য হৈছে 2510 কিলোমিটাৰ। আৰু এইটো কথা আপোনালোকে মনত ৰাখিব, ভাৰতৰ নদীৰ ভিতৰত সকলোতকৈ দীঘল নদীখনেই হৈছে গংগা নদী। নেক্সট আমি এটা টপিক পঢ়িম, নেক্সটটো হৈছে গংগা নদী কোনখন উপনৈ বিহাৰৰ দুখ বুলি জনা যায়। ইয়াৰ অপশ্যন কাৰেক্ট এনচাৰ অপশ্যন চি কোচি। কোচি নদী হৈছে গংগা নদীৰ উত্তৰ পাৰৰ উপনৈ, মানে গংগা নদী উপনৈ হয় এখন কোচিখন, আৰু তেওঁ উত্তৰ পাৰৰ নদী হয়। আৰু বংগৰ দুখ বুলিও আমি দামোদক জানো, সেইটোও মনত ৰাখিব। তো ভাৰতৰ সৰ্বোচ্চ মথাউৰি তেহেৰী কোনখন নদীত অৱস্থিত? তেহেৰী ক'ত অৱস্থিত? তেহেৰী হৈছে ভাগীৰথীত অৱস্থিত, ভাগীৰথী নদীৰ ওপৰত আছে আৰু উত্তৰাখণ্ডৰ তেহেৰী ঠাইত আছে এই মথাউৰিটো, ভাগীৰথী নদীত। তো গংগা নদী বাংলাদেশত প্ৰৱেশ কৰাৰ পিছত তলৰ কোনটো নামেৰে জনা যায়? অপশ্যন এ আছে লোহিত, অপশ্যন বি আছে পদ্মা, অপশ্যন চি হুগলি, অপশ্যন ডি কালিগংগা। ইয়াৰ অপশ্যন কাৰেক্ট এনচাৰ পদ্মা। তো আমি আপোনালোকক অলপমান এই গংগা নদীৰ উৎপত্তি বিষয়ে ক'ৰ পৰা কেনেকৈ হৈছে মই আপোনালোকক দেখাই দিছোঁ। এইডোখৰ গংগোত্ৰী গ্লেচিয়াৰৰ পৰা উৎপত্তি হৈছে ভাগীৰথী হিচাপে, আৰু এইপিনৰ পৰা দেখিছে অলকানন্দা বৈ আহিছে, আৰু এই ঠাইটুকুৰা দেৱ প্ৰয়াগত মিলিত হৈছে। দুয়োখন মানে দুয়োখন অলকানন্দা আৰু ভাগীৰথী মিলিত হৈছে, তাৰপৰা এনেকৈ গংগা হৈ বৈ আহিছে। আৰু এই যে ঠাইটুকুৰা দেখিছে, এই ঠাইটুকুৰা এটুকুৰা ঠাই হৈছে যাক নিয়াৰ ফাৰাকা বুলি কোৱা হয়। নিয়াৰ ফাৰাকা দুটা ভাগত বিভক্ত হৈছে, এপিনে ৱেষ্ট ছাইড, এপিনে ইষ্ট ছাইড। আৰু যোনটো ইষ্ট ছাইড হৈছে সেইটো পদ্মা নামেৰে গৈছে, এইপিনে হুগলি হৈ বৈ গৈছে ৱেষ্ট ছাইডে। আৰু নেক্সটটো কুৱেশ্যন হৈছে যমুনা নদীৰ উৎপত্তি ক'ৰ পৰা হৈছে? যমুনা নদীৰ উৎপত্তি হৈছে ইয়াত, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব মানে কি হ'ল, বন্দৰপুচ। অপশ্যন বি হয় বন্দৰপুচ। আৰু সিন্ধু নদীৰ আটাইতকৈ দীঘল উপনৈখন কোনখন? সিন্ধু নদীৰ আটাইতকৈ দীঘল উপনদীখন কোনখন? আমি ইয়াত অপশ্যন ৱাইজ চাব লাগিব। অপশ্যন ৱাইজ যদি চাওঁ, ইয়াৰ কাৰেক্ট এনচাৰ হৈছে ঝেলাম, অপশ্যন চি। ইয়াৰ চি হৈছে কাৰেক্ট এনচাৰ। আৰু ইণ্ডাছ এখন হিমালয়ান নদী হয়, মানে হিমালয়ৰ পৰা অহা নদী হয়। আৰু ইণ্ডাছ নদীখন উৎপত্তি হৈছে বৰখাচু নামৰ এটা ঠাই হয়, সেই বৰখাচুৰ পৰা উৎপত্তি হৈছে। আৰু ইয়াৰ দৈৰ্ঘ্য 2440 কিলোমিটাৰ। ইয়াৰ আটাইতকৈ বহুল নদী, মানে ইণ্ডাছৰ আটাইতকৈ বহুল নদীখনৰ নাম হৈছে চেনাব। ইয়াৰ পাছত নেক্সটটো কুৱেশ্যন আছে, তলৰ কোনখন নদী পাৰত বদ্ৰীনাথ মন্দিৰ আছে? বদ্ৰীনাথ মন্দিৰ ক'ত অৱস্থিত? ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন চি অলকানন্দাত অৱস্থিত। আপোনালোকে মনত ৰাখিব, অলকানন্দাত বদ্ৰীনাথ মন্দিৰটো অৱস্থিত, মানে সেইখন নদীৰ পাৰত অৱস্থিত। কোনখন নদীক বিদ্ধ গংগা বুলি জনা যায়? আমি এইটো কথা জানিবলৈ কোনখন নদীক জনা যায়, ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি গোদাবাৰী। গোদাবাৰীক আমি বিদ্ধ গংগা নদী বুলি জানো। নেক্সট কুৱেশ্যন হৈছে কোনখন নদীক তেজৰ নদী বুলি কোৱা হয়? আমি কোনখন নদীক তেজৰ নদী বুলি জানো? অসমৰ এখন নদী কোনখন? লোহিত নদী। লোহিত নদীক আমি তেজৰ নদী বুলি জানো। নেক্সট কুৱেশ্যন হৈছে তলৰ কোনখন নদী ব্ৰহ্মপুত্ৰ নদী উত্তৰ পাৰৰ নদী নহয়, নহয় বুলি সুধিছে, সেইটো মনত ৰাখিব। ইয়াৰ কাৰেক্ট এনচাৰ নদিহিং। নদিহিং উত্তৰ পাৰৰ নদী নহয়, ই দক্ষিণ পাৰৰ নদী হয়। এতিয়া পঢ়িম আমি ব্ৰহ্মপুত্ৰ নদীৰ প্ৰধান উপনৈসমূহ। প্ৰথমতে চাম আমি উত্তৰ পাৰৰ নদীসমূহ, উত্তৰ পাৰৰ মুখ্য নদীসমূহ কি কি আমি চাইছোঁ। গাভৰু, জীয়াধনচিৰি, বামাদি, পুঠিমাৰি, পাগলাদিয়া। এই পাগলাদিয়াটো মই ৰেড চিন দি দিছোঁ এইটো কাৰণে যে পাগলাদিয়াৰ বিষয়ে বাৰে বাৰে কুৱেশ্যন সুধি থকা গৈছে। পাগলাদিয়া নদীখন ক'ত আছে সেইটো কথা মই কৈ দিছোঁ, আপোনালোকে মনত ৰাখিব। বাক্সা আৰু নলবাৰী ডিষ্ট্ৰিক্টত আছে, এইটো ভূটানৰ পৰা বৈ আহে পাগলাদিয়া। তাৰপাছত আমি চাম নেকি, মানাস আই, সুবনচিৰি, গাই, জীয়াঢল, চিয়াং ৰঙানদী, দিক্ৰং আৰু বুৰৈ। ইয়াৰ সুবনচিৰি হৈছে ব্ৰহ্মপুত্ৰৰ সকলোতকৈ ডাঙৰ উপনদী, আৰু উত্তৰ পাৰৰ সকলোতকৈ ডাঙৰ নদী হৈছে সুবনচিৰি। সুবনচিৰিৰ বিষয়ে সুধিব পাৰে আপোনালোকে, কুৱেশ্যনত চাই যাব। এতিয়া আমি চাম ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ নদীসমূহ। দক্ষিণ পাৰৰ নদীসমূহৰ ভিতৰত আছে দিচাং, ডিব্ৰু, বুঢ়ীদিহিং, দিখৌ, জাজি,
ভোগদৈ কাকডঙা এই কাকডঙাত বিষয়ও কুৱেশ্যন আগতে সুধিছে এইটো বিষয়ে চাই যাব কাকডঙা ক'ত আছে বা ডিব্ৰু ক'ত আছে সুধিব পাৰে বুঢ়ীদিহিং ক'ত আছে সুধিব পাৰে চ' কোনখন ডিষ্ট্ৰিক্টত আছে সেইটো চাই যাব তাৰপিছত আছে দয়াং কলং কপিলী যমুনাল বাৰাপানী এই কপিলী হৈছে দক্ষিণ পাৰৰ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ সকলোতকৈ ডাঙৰ উপনদী হৈছে কপিলী সেই কপিলী বিষয়েও চাই যাব চ' এইখন হৈছে প্ৰধান নদী উপনৈ